নপৰোকৈ পৰি যাওঁ তোমাৰ প্ৰেমত। কবি প্ৰকাশ প্ৰতিম। নপৰোকৈ পৰি যাওঁ তোমাৰ প্ৰেমত, নাযাওঁ বুলিও গুচি যাওঁ তোমাৰ কাষৰত, তুমি নজনাকৈ নুবুজাকৈ। নেদেখো বুলিও দেখো সপোন তোমাৰেই, নাগাওঁ বুলিও গাওঁ প্ৰেমৰ গীত তোমাৰ বাবেই। নবজাওঁ বুলিও বাঁহীটি মই আকৌ বজাওঁ জানা, যেতিয়া তুমি সেতেলিত মই সাৰে থাকিম আৰু থাকিব হাবিৰ কেতেকীজন। প্ৰিয়তম, মোৰ কথা এবাৰো নাভাবিবা, মনলৈ নানিবা, সাৱধান, প্ৰেমত পৰি যাবা কিন্তু আঁতৰি ৰবা। কিন্তু মই কিয় বাৰে পৰি আছো তোমাৰ প্ৰেমত, কিয় জানানে? তুমি মোৰ কবিতাৰ শলিতা, শ্ৰোতা, আশা, অনুভৱ, প্ৰেৰণা, সাহস। মোৰ হৃদয়ৰ চঞ্চলা নদীখন তুমিয়েই, কোনেও ভেটিব নোৱাৰে জানা। বেছি মৌন হৈ নাথাকিবা প্ৰিয়তম, শুনিব পাৰা তেতিয়া মোৰ হৃদয়ৰ গুঞ্জন। আৰু নকৰিবা মলয়া বতাহৰ লগত সম্বন্ধ, যি কঢ়িয়াই লৈ ফুৰে মোৰ প্ৰেমৰ সুবাস। নিলিখোকৈ লিখি আছো পংক্তিবোৰ, যিবোৰ তোমাৰ নামেৰেই আৰম্ভ আৰু শেষ কৰিছো তোমাৰ নামেৰেই। ভুলতো লুটিয়াই চাবলৈ চেষ্টা নকৰিবা জীৱনৰ পৃষ্ঠাবোৰ, সাৱধান, প্ৰেমত পৰি যাবা কিন্তু আঁতৰি ৰবা। তেজমংহৰ হৃদয়খন মই ফচিললৈ ৰূপান্তৰ কৰিব বিচাৰো তোমাৰ বাবেই, তোমাৰ নাম লিখি, কাৰণ মই শেষ কৰিব নোৱাৰো তোমাৰ স্মৃতিক। হাজাৰ লক্ষ বছৰ, কোটি বছৰ পাৰ কৰিব বিচাৰে মোৰ হৃদয়ে তোমাক সাৱটি, বিশ্ব ব্ৰহ্মাণ্ডৰ সেই শেষ ক্ষণটোলৈকে, যিটো কথা তোমাক মই কেতিয়াও জানিবলৈ নিদিওঁ। তোমাৰ লগত খেলা লুকা ভাকুত মই সাৰিব নিবিচাৰো, কাৰণ মই ধৰা পৰিলেই মোৰ প্ৰেমত পৰি যাব পাৰাতো। মই লুকাব বিচাৰো প্ৰিয়তম তোমাৰ পৰা, তোমাৰ সপোনৰ পৃথিৱীখনৰ পৰা, য'ত তুমি শান্তিৰ আবিৰৰ ঢল বোৱাই ৰাখিছা, তাত মই হ'ব নিবিচাৰো অচিন নাৱৰীয়া। এই বিষাদৰ কবিক সপোনতে সমাধিস্থ কৰি দিবা, যদি কেতিয়াবা সপোনত ধৰা দিওঁ তোমাক। কিন্তু নপৰোকৈ পৰি যাওঁ তোমাৰ প্ৰেমত। তুমি সুখী হোৱা প্ৰিয়তম, তুমি সুখী হোৱা। নাস্তিক কবিৰ এয়াই ঈশ্বৰৰ প্ৰতি প্ৰথম আৰু শেষ প্ৰাৰ্থনা।